তো হে বন্ধুসকল কেনেকুৱা আছে মোৰ নাম হৈছে অৰূপ বৰ্মন আৰু মই যে আনবক্সিং কৰিম এটা ফেন হয় যেটো গৰমৰ দিন আহিছে তো সেইকাৰণে মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা ফেন তো এইটো এটা মানে ফেন হ'ব সৰু ফেন যেটো আপোনাৰ অনলি মুখটোত আপোনালোকে হাৱা খাব পাৰিব তো এইটো বেছি টাইম কথা নকওঁ প্ৰথমতে মই আপোনাক দেখুৱাইছো এইটো কেনেকুৱা ধৰণৰ ফেন হয় তো আপোনালোকে বহুত এক্সাইটেড হৈ আছে চাগে আৰু থাম্বনেলটো চাইছে চাগে তো এক্সাইটেড ইমান হোৱা নাই তো মই এইটো সোনকালে আনবক্সিং কৰি পেলাও তো হৈছে ইয়াৰ এইটো বক্স য'ত এইটো প্ৰাইচ হৈছে 279 য'ত ফ্লিপকাৰ্টৰ পৰা মই অৰ্ডাৰ কৰিছোঁ আৰু ইয়াত ডেলিভাৰী চাৰ্জ দি কিনে মোৰ 279 হৈছে য'ত দেখিবলৈ পাইছে এইটো আৰু ইয়াত মই দেখুৱাই দি আছোঁ আপোনাৰ প্ৰডাক্টটো তো প্ৰডাক্ট নেম হৈছে চ'ল্ড বাই ইয়াৰ প্ৰডাক্ট নেম আছে চাব পাৰে USB গেজেট USB ফেন তো এইটো হৈছে আমাৰ বক্স তো বক্সৰ পিছফালে যদি আপোনালোকে চাই তো ইয়াত দেখিবলৈ পাব কি অপশ্যন আছে অপশ্যন মানে ইয়াত কিছু ফিচাৰ্ছ বুলি লেখা আছে তো ইয়াত আপোনালোকে এটা ভাল ফিচাৰ্ছ য'ত 2 ঘণ্টা আপোনালোকে এইটো বতা খাব পাৰিব নন ষ্টপ তো বাকি একো নাই বিলাক একদম নৰ্মেল ফিচাৰ্ছ হয় বিলাক একো নাই তো ইয়াত লিখা আছে ডাঙৰকে পৰ্টেবল মাল্টিফাংকচন ফেন ৰিচাৰ্জেবল ফেন তো এইটো হৈছে ইয়াৰ হাইলাইট তো ইয়াত পৰ্টেবল ফেন বুলি লিখা আছে য'ত এসএক্সিয়া এনেকুৱা এটা ব্ৰ্যান্ড হয় আৰু ইয়াত এনেকুৱা এটা ব্ৰ্যান্ডিং লিখা আছে ফ্ৰেছ সামাৰ তো এইটো গৰমৰ দিনৰ কাৰণে ভাল আৰু তো গৰমৰ দিনৰ কাৰণে মানুহে ফেন কিনিব ন তো প্ৰথমতে আপোনালোকে পাই যাব এইটো এনেকুৱা ধৰণৰ ডাটা কেবল ইয়াত সহায়ত হ'ব এইটো চাৰ্জ তো তাৰ পাছত আহিব এনেকুৱা ধৰণৰ এটা আমাৰ ফেন তো এইটো ফেন বহুত ভাল লাগে মোৰ কাৰণ কিয় এইটো আপোনাৰ অনলি মুখটোত আপোনালোকে এনেকৈ বতাহ খাব পাৰিব তো এইটো আপোনালোকে বেটাৰী এটা পাব য'ত 2 ঘণ্টা ধৰি আপোনালোকে বেকআপ দি দিব তো এইটো হৈছে বেটাৰী মই খুলি দেখুৱাই আছো তো এইটো হৈছে বেটাৰী তো এইটো মই লগাই দি আছো জাস্ট একো নাই বেটাৰী তো ইয়াত আপোনালোকৰ ভাল লাইটো হ'ব যে চাৰ্জ দিব আৰু এইটো বতাহ খাব পাৰিব তো পিছত যদি আপোনালোকে চাই এনেকুৱা ধৰণৰ এটা কিবা লিখা আছে লায়ন বেটাৰী ফেন তো ইয়াত বেটাৰী ফেন বেটাৰী বিষয়ে কিছু লিখা আছে তো ইয়াত যদি আপোনালোকে ভালদৰে চাই এই দেখিবলৈ পাব যে ইনপুট ভোল্টেজ 5V আৰু ইয়াত কিবা আছে জাস্ট ইম্পৰ্টেন্ট নাই এটো জাস্ট আপোনাৰ 279 এটো প্ৰাইস হয় ফ্লিপকাৰ্টত মই ডেসক্ৰিপচনত লিংক দি দিম তাৰ পৰা আপোনালোকে বাই কৰিব পাৰিব তো আপোনালোকে যদি এই ৰেটত ক্লিক কৰে একো নহয় এটো যদি ক্লিক কৰে আপোনাৰ অন হৈ যাব তো এটো অন হৈ যাব আৰু ইয়াত মোড চাব পাৰে ইয়াত তিনিটা মোড আছে 1 2 3 তো ইয়াত যদি আপোনালোকে কৰে বাঢ়ি গ'ল স্পিড তো আপোনালোকে ইয়াৰ পৰা গম পাব ভালদৰে তো এতিয়া মোৰ 1ত আছে হা ইয়াত মই 2 দিম এতিয়া তো আপোনালোকে গম পালে এটো কেনেকুৱা হ'ব তো এটো 3 কিলো মই এটো ফুল স্পিড হৈ আছে আৰু এতিয়া মই ইয়াত ক্লিক কৰো তো কিবা এটা হল এটো হৈছে ইয়াৰ লাইট তো আপোনালোকে এটো লাইটটো ইউজ কৰিব পাৰিব যত ভাল লাইট দিয়ে আৰু তো এটো লাইটটো বহুত তাৰমানে এটো আপোনাৰ 280 টকাত ভাল এটা তাৰমানে হৈ যাব তো ইয়াত আৰু ক্লিক কৰিলে বন্ধ তো বাকি একো নাই আৰু এটো হৈছে ইয়াৰ লাইট আৰু ইয়াৰ কিছুমান ইয়াৰ 3-4টা মোড পাব যত ফেনটো বতা খাই বহুত ভাল লাগে মই আপোনালোকক দেখুৱাই আছো এটো এটা প্লাষ্টিক তো নাই ইয়াত তো প্লাষ্টিক এটো এটা সৰু প্লাষ্টিক লওঁ মই চাব পাৰে শব্দ উঠি আছে এটা কেনেকুৱা ধৰণৰ তো ইয়াত মই স্পিড কৰি দিওঁ ফুল আৰু ইয়াত চাব পাৰে তো আৰু ইয়াত এটো চাব পাৰে কেনেকুৱা ধৰণৰ এটো জাস্ট ইয়াত চাব পাৰে আপোনালোকে এটো একো হোৱা নাই জাস্ট কিন্তু ইয়াত যদি মই এটো কৰি দি আছো তো ইয়াত চাব পাৰে এটো অটোমেটিক্যালি গুচি যাব তো এটো বহুত এনেকৈ ৰাখিছো আৰু মই হা তো এনেকৈ ৰাখাৰ পিছত আপোনালোকে এনেকৈ মই দি আছো এনেকৈ মই এটো দি আছো এটো যাবই নখোজে তো এটো উৰি যায় আছে তো ফেনৰ বতা কোৱালিটি ভাল আছে মই আপোনালোকক দেখুৱাই আছো এনেকুৱা ধৰণৰ টেবুলত আপোনালোকে থৈ দিব আৰু বতা খাব পাৰিব তো এনেকৈ আপোনালোকে ৰাখি ইয়াত বতা খাব পাৰিব ভাল দৰে তো মই আজি কাৰণে ইমানেই ভিডিওটো আজি যদি ভাল লাগি থাকে লাইক শেয়াৰ আৰু কমেন্ট কৰিব তো এইটো গৰমৰ দিনৰ কাৰণে মই এটা লেষ্ট আনবক্সিং লৈ আহিছো এটা গেজেটৰ তো আজিৰ কাৰণে বাই জয় হিন্দ বন্দে মাতৰম